আলহী, আলহী অতিথি মেহমান, অতিথি হৈছে ভগৱানৰ স্বৰূপ। সকলোৰে ধৰ্মতে আলহীৰ বিষয়ে মহত্বটো বহুত বেছি। আলহী যেতিয়া ঘৰলৈ আহে তেতিয়া আলহীক আমি শুশ্ৰূষা কৰিব লাগে। আলহী ঘৰলৈ এদিনে আহে বা কেইদিনমানৰ কাৰণেহে আহে, সেইকেইদিনতে আমি তেওঁলোকক ভালকৈ শুশ্ৰূষা কৰিব লাগে। কেতিয়াও যাতে বেয়া পাই নাযায় মনত, তেনেকৈ তেওঁলোকক ব্যৱহাৰ কৰিব লাগে। আৰু সকলোৰে ঘৰলৈ আলহী আহে, সকলোৰে ঘৰত আলহী স্বাগতম কৰাৰ ষ্টাইলটো বেলেগ ধৰণৰ থাকে। আৰু মই যিহেতু নেকি নতুনকৈ ঘৰখন সাজিছোঁ, নতুনকৈ সংসাৰ কৰিছোঁ, গতিকে মই মোৰ ঘৰত যে এনেকৈ শিকি আহিছিলোঁ অতিথিক শুশ্ৰূষা কৰা, ঠিক তেনেকৈয়ে মই এতিয়া পালন কৰিবলৈ চেষ্টা কৰি আছোঁ। আজি পুনৰ এবাৰ মোৰ ঘৰলৈ আহিছে মোৰ জেঠাই শাহুহঁত, দুগৰাকীকৈ জেঠাই শাহু, তেওঁলোকৰ ল'ৰা ছোৱালী সকলোখিনি আজি মোৰ ঘৰত আহি এসাঁজ একেলগে খালোঁ। এইদৰে আপোন পৰিয়ালবোৰ আহি গৈ থাকিলে ভাল লাগে, আমিও গৈ থাকোঁ, তেওঁলোকবিলাকো আহি থাকে। এইদৰে মাজে সময়ে খবৰবিলাক লৈ থাকিলে ভাল লাগে। বিয়াৰ আগত মোৰ এগৰাকী জেঠাই আছিলে, কিন্তু এতিয়া বিয়াৰ পিছত উন্নতি হ'ল, দুগৰাকী জেঠাই বাঢ়ি গ'ল আৰু বৰ মৰমীয়াল তেওঁলোকো। তাৰপাছত ভাত পানী খাই মেলি আমি সকলোৱে জিৰণি ল'লোঁ। শ্ল' লাইট মোড অন কৰি এতিয়া আমি সকলোৱে অকণমান শুইছোঁ, জিৰণি লৈছোঁ, যিহেতু নেকি এইটো জিৰণিৰ সময়। তাৰপাছত তেওঁলোক গ'লগৈ, চাহ তাহ খাই মেলি গ'লগৈ, আৰু গৰমো বহুত বেছি পৰিছিলে। তাৰপাছত ময়ো অকণমান জিৰণি লৈ কামত পূৰা লাগি গ'লোঁ, কিয়নো ঘৰত যেতিয়া মানুহ আহে ঘৰখনত অকণমান খেলিমেলি হয়, আৰু যিহেতু নেকি অকলহৰে মই থাকোঁ, কিন্তু বহুত মানুহ যেতিয়া আহি যায় তাৰপাছত বস্তুবোৰ অকণ খেলিমেলি হৈ যায়, সৰু ল'ৰা ছোৱালী আহিলে অকণমান ধূলি বালি আহি যায়, গতিকে সেইবোৰ সকলো চাফ চিকুণ কৰি জেগাৰ বস্তু জেগাই জেগাই ৰাখি মই এতিয়া আকৌ ঘৰখন আগৰ দৰে কৰি পেলালোঁ। খন্তেকৰ বাবেহে আহে আলহী, সেই খন্তেক সময় আমি ঘৰখন তেওঁলোকৰ বুলি এৰি দিব লাগে, তেওঁলোকে যেনেকৈ ব্যৱহাৰ কৰিব ইচ্ছা কৰে তেনেকৈ ব্যৱহাৰ কৰিবলৈ এৰি দিব লাগে। আৰু এইফালে চাওক, মই ঘৰ আকৌ আগৰ দৰে চিকচিকীয়া কৰি পেলালোঁ। আৰু মই নেজানো মেনিয়া বুলি ক'ম নে কি ক'ম, যেতিয়ালৈকে মোৰ ভাগৰ পকাখন মই চুই পেলাই মিহি মিহি নেপাওঁ তেতিয়ালৈকে মোৰ মনটোৱে শান্তি নাপায়। মই আনকি চুইও চাইছোঁ চাওক, আহিছে নেকি কিজানিবা হাতত বালি ধুই, নাই অহা এতিয়া মই আৰু খোজ। এতিয়াই মোৰ কাম শেষ হোৱা নাই, এইফালে গোটেই কাঁহী বাতি গাল আছিলে ধুবলৈ, যিহেতু নেকি মই অকলশৰীয়া, ময়েতো কৰিব লাগিব, গতিকে কৰি মেলি লৈ এইফালে আমি আকৌ ওলাই গ'লোঁ ৰাতি এফালে ফুৰিবলৈ। তো বাই বাই।